আজির ভিডিওটি খুবই গুরুত্বপূর্ণ। বিলগেটসক চিনি নোপা মানুষ সাগে বহুত কমহে আছে। বিলগেটসও আমার দরে এজন সাধারণ ব্যক্তি। এনেকুয়া নহয় যে রাতিটোর ভিতরতেই বিলিয়নিয়ার হয়ে পড়েছিল। কেবল বিলগেটসেই নহয়, প্রতিজন সফল ব্যক্তি যেনে এপিজে আব্দুল কালাম, মার্ক জুকারবার্গ, এলবার্ট আইনস্টাইন আদি কোনেও নিশাটোর ভিতরতে সফলতা লাভ করা নাছিল। এওঁলোক প্রত্যেকরে সফলতার আড়ত প্রচুর কষ্ট, ধৈর্য আর ত্যাগ জড়িত আছিল। সেয়া হয়তো আমার দরে সাধারণ মানুষে কেতিয়াও অনুভব করব নয়। এজন সফল ব্যক্তিয়ে দিনটুত কি করে, সফল ব্যক্তি সকলে জীবনটা কিদরে আগুয়াই নিয়ে, কিদরে তেওঁলোকে দৈনিক কাম কাজ আরম্ভ করে, এই কথা যদি আমি জানো বা বুঝি পাও, তেন্তে আমিও এজন সফল ব্যক্তি হয়ে উঠিব পারিম। পৃথিবীত এনেকুয়া বহু মানুষ আছে যে হতাশগ্রস্ত হয়ে নিজের জীবনটুত একু করিব পৰা নাই। সফলতার আড়র সেই প্রেরণা নথকার বাবে তেওঁলোকে জীবনত আগবাড়িব পৰা নাই। আপুনিও সাগে মন করেছে যেতিয়া আপুনি মোটিভেশনেল ভিডিও চাই, তেতিয়া আপোনাৰ মনলৈ পজিটিভ থিংকিং আহিবলৈ লয়, আপোনার কনফিডেন্স লেভেল বাড়ি যায়। এনেকুয়া লাগে যেন এইবার মই সফল হমেই, সমস্ত পৃথিবীক জয় করার সাহস মনত জাগি উঠে। কিছুদিন যোৱাৰ পিছত সেই কনফিডেন্স, সেই সাহস বা পজিটিভ চিন্তাবোৰ মনৰ পৰা নোহোৱা হৈ যায়। সমস্ত পৃথিবীক জয় কৰিম বুলি ভাবি থকা সকলে লাহে লাহে ভাবিবলৈ লয়, সমস্ত পৃথিবীক জয় কৰিব নোৱাৰিলেও মই ৰাজ্য জয় কৰিব পাৰিম। আৰু এদিন এদিনকৈ সেই মটিভেশ্যনৰ প্ৰভাৱ কমি আহি আহি তেওঁক মগজুৱে শেষত এইটোৱেই কয়, মোৰ দ্বাৰা আৰু নহ'ব, এইবোৰ আশা মই বাদ দিয়াই ভাল। এতিয়া প্ৰশ্নটো হ'ল, আমাৰ আৰু সেই সফল ব্যক্তিসকলৰ মাজত এনেকুৱা কি পাৰ্থক্য আছে, তেওঁলোকৰ এনেকুৱা কি গুণ আছে যাৰ বাবে তেওঁলোক আজি সফল? এই প্ৰশ্নটোৰ উত্তৰ আমি কেতিয়াও বিচাৰি চোৱা নাই, সেইবাবেই আমি বিফল। এপিজে আব্দুল কালাম, এলবার্ট আইনস্টাইন, মার্ক জুকারবার্গ আদি সফল ব্যক্তিসকলে নিজৰ জীৱনত সদায় এখন ৰুটিন ফলো কৰে। তেওঁলোকৰ কিছুমান অভ্যাস আছে, সেই অভ্যাস আৰু ৰুটিনৰ বাবেই তেওঁলোক আজি আমাৰ প্ৰেৰণাৰ উৎস হৈ জিলিকি আছে। ভিডিওটোত আপোনাক এনেকুৱা কিছুমান অভ্যাস, এনে কিছুমান নিয়মৰ কথা কবলৈ লৈছো যিবোৰ সফল ব্যক্তিসকলে প্ৰতিদিনে ফলো কৰে। এই অভ্যাসবোৰে আমাৰ সাবকনচিয়াস মাইণ্ডক প্ৰডাক্টিভ কামবোৰ কৰাত সহায় কৰে। এই অভ্যাসবোৰে এটা ৰাতিৰ ভিতৰতেই কাকো সফল কৰি তুলিব নোৱাৰে, কিন্তু আপুনি এই অভ্যাস যদি ডেইলি ফলো কৰে, তেন্তে এই অভ্যাসে আপোনাক সফল হোৱাত নিশ্চয় সহায় কৰিব। আপুনি লক্ষ্যত উপনীত হোৱাৰ ক্ষেত্ৰত এইবোৰে আপোনাক সদায় অনুপ্ৰাণিত কৰি ৰাখিব। মানুহৰ মগজু বা মস্তিষ্কৰ সকলোতকৈ ডাঙৰ শক্তি হৈছে মগজুৱে নিজকে পুনৰ সংস্কৰণ কৰিব পাৰে। প্ৰতিজন সফল ব্যক্তিয়ে এই চিক্ৰেটছটো জানে। আপুনি মন কৰিলে দেখিব, সফল ব্যক্তিসকলৰ একো একোটা এক্সট্ৰা স্কিল থাকে বা বিভিন্ন কামত সুকীয়া সুকীয়া দক্ষতা থাকে। এলবার্ট আইনষ্টাইন এজন বিখ্যাত বৈজ্ঞানিক হোৱাৰ উপৰিও তেওঁ এজন ভাল মিউজিচিয়ানো আছিল। এই এক্সট্ৰা স্কিলবোৰক বিজ্ঞানৰ ভাষাত নিউৰোপ্লাষ্টিচিটি বুলি কোৱা হয়, অৰ্থাৎ আমাৰ ব্ৰেইনত নাৰ্ভ খেলবোৰে ইলেক্ট্ৰিকেল ছিগনেল তৈয়াৰ কৰি থাকে। নাৰ্ভ খেলৰ এই পৰিৱৰ্তনবোৰেই নিউৰোপ্লাষ্টিচিটি। আমাৰ মস্তিষ্কত যিমান বেছি ইলেক্ট্ৰিকেল ছিগনেল তৈয়াৰ হ'ব, সিমান বেছি আমাৰ কাম কৰাৰ ক্ষমতা বৃদ্ধি হ'ব, সৃষ্টিশীলতা বৃদ্ধি পাব, আমাৰ মগজুৱে পূৰ্বৰ তুলনাত অধিক কাম কৰা আৰম্ভ কৰি দিব, চিন্তা শক্তি অধিক বৃদ্ধি হ'ব, সিদ্ধান্ত লোৱাৰ ক্ষমতা বৃদ্ধি হ'ব। আপুনি আপোনাৰ কামবোৰ দক্ষতাৰে কৰিব পাৰিব, যাৰ বাবে আপোনাক সুকীয়াকৈ কোনো প্ৰেৰণাৰ প্ৰয়োজন নহয়। আপুনি একেলগে বহু কথা শিকিব পৰা হৈ যাব। নিজকে এনেকুৱা এটা কামত এনেদৰে দক্ষ কৰি তোলক যাতে সেই কাম দ্বিতীয়জন ব্যক্তিয়ে ইচ্ছা কৰিও কৰিব নোৱাৰে। এনেকুৱা ধৰণৰ স্কিল যদি আপোনাৰ মাজত এবাৰ সৃষ্টি হয়, তেন্তে আপুনি আৰু অধিক নতুন স্কিল শিকিব পাৰিব। ইলেক্ট্ৰিকেল ছিগনেলৰ ব্যৱহাৰ আপুনি প্ৰতিদিনে কৰিব পাৰে। যেনে ধৰক, যদি আপুনি সোঁহাতেৰে ব্ৰাছ কৰে, তেন্তে এদিন বাওঁহাতেৰে ব্ৰাছ কৰিব। যদি আপুনি সোঁহাতেৰে লিখে, তেন্তে বাওঁহাতেৰে লিখিবলৈ চেষ্টা কৰিব। এই ধৰণৰ কাম কৰা আৰম্ভ কৰিলে আপুনি দেখিব, প্ৰথমে এই কামবোৰ কৰোঁতে আপোনাৰ বহুত অসুবিধা হৈছে, কিন্তু লাহে লাহে আপোনাৰ ব্ৰেইনে যেতিয়া নিজকে পুনৰ সংস্কৰণ কৰিব, তেতিয়া এই কামসমূহ আপুনি খুব সহজতে কৰিব পৰা হৈ যাব। পৃথিৱীৰ যিসকল সফল ব্যক্তি আছে, সকলোৱে প্ৰতি মুহূৰ্তত কিবা নহয় কিবা নতুন কথা শিকি থাকে। আজিৰ পৰা আপুনিও এই অভ্যাসবোৰ আপোনাৰ ডেইলি লাইফত এপ্লাই কৰা আৰম্ভ কৰি দিয়ক, যাতে নতুন স্কিল শিকাটো আপোনাৰ বাবে অভ্যাস হৈ পৰে, আপোনাৰ দৈনন্দিন জীৱনৰ এইবোৰ এটা অংশ হৈ পৰিব। নতুন কাম শিকিবলৈ আপুনি কেতিয়াও ডিমটিভেট নহয়। পৰৱৰ্তী কথাখিনি কোৱাৰ পূৰ্বে আপোনাক এটা কথা কওঁ। হয়তো আপুনি ভাবিব পাৰে, আপোনাক আমি উপদেশ দিছোঁ, বহুতে কমেণ্ট কৰে আপুনি নিজেই কিমান জ্ঞানী, আনক উপদেশ দিয়াৰ আগতে নিজেই কৰি দেখাওক, এনেধৰণৰ কমেণ্ট বহুতে কৰে। হয়,
উপদেশতকৈ আৰ্হি ভাল, এই কথা আগত ৰাখিয়েই আপোনাক কথাখিনি কৈছোঁ। আপোনাক কোৱা কথাখিনি আমিও জীৱনত প্ৰয়োগ কৰি আছোঁ, যাতে আপোনাৰ সহায় হয় সেই কথা ভাবিহে এই কথাখিনি আগবঢ়াইছোঁ, গতিকে ভুল নুবুজিব। পৰৱৰ্তী কথাটোলৈ আগবাঢ়িছোঁ। আন এটা কথা হৈছে ভিজুৱেলাইজেশ্যন বা দৃশ্যায়ন। আমাৰ মন বা মগজুত সাধাৰণতে দুটা ভাগ থাকে, কনচিয়াছ মাইণ্ড আৰু ছাবকনচিয়াছ মাইণ্ড। এই দুই মাইণ্ডৰ ভাষা কিন্তু বেলেগ বেলেগ। কনচিয়াছ মাইণ্ডে তৰ্কশাস্ত্ৰ, যুক্তিযুক্ততা আৰু যোগ্যতাৰ ভাষা বুজি পায়, মানে লজিক, ৰিজনিং আৰু এপিটিউডৰ ভাষা বুজি পায়, আৰু ছাবকনচিয়াছ মাইণ্ডে আৱেগিক, শব্দৰ ভাষা, ঢৌ বা শক্তিৰ তৰংগৰ ভাষা বুজি পায়, অৰ্থাৎ ইম'চনেল লেংগুৱেজ অফ ছাউণ্ড, ৱেভ বা এনাৰ্জি ৱেভছৰ ভাষাৰ কথা কৈছোঁ। আমাৰ ছাবকনচিয়াছ মাইণ্ডৰ শক্তি কনচিয়াছ মাইণ্ডতকৈ বহুগুণে বেছি। বহু সময়ত আমি জানো যে অমুক কামটো কৰিবই লাগিব, অমুকটো নকৰিলে নহয়, তথাপিও আমাৰ কৰিবলৈ এলাহ লাগে। ইয়াৰ মূল কাৰণ হ'ল আমাৰ মন বা মগজুত সেই কামটোৰ প্ৰতি নিগেটিভ ভাইব এটা সোমাই আছে। সেই নিগেটিভ ভাৱধাৰা আমাৰ ছাবকনচিয়াছ মাইণ্ডে তৈয়াৰ কৰি থাকে। আপুনি মই জনা বা চিনি পোৱা সফল ব্যক্তিসকলৰ ভিজুৱেলাইজেশ্যন বা দৃশ্যায়নৰ শক্তি বহুত বেছি। তেওঁলোকে কিবা এটা কাম কৰাৰ আগতে সেই কামটো ভিজুৱেলাইজ বা কল্পনা কৰি লয়, যাতে ৰিয়েল লাইফত সেই কামটো তেওঁৰ পৰিকল্পনাৰ হিচাপত চলে। কামটো আৰম্ভ কৰাৰ পিছত যদি কিবা অসুবিধা তেওঁৰ সন্মুখলৈ আহে, তাৰ সমাধানো তেওঁৰ মনত চলি থাকে। আপুনি আৰম্ভণিতে কোনো ডাঙৰ বিষয় ভিজুৱেলাইজ কৰাৰ প্ৰয়োজন নাই। আৰম্ভণিতে যদি আপুনি কোনো ডাঙৰ বিষয় ভিজুৱেলাইজ বা কল্পনা কৰিবলৈ লয়, তেতিয়া আপোনাৰ মগজুত বেছি চাপ পৰিব পাৰে। সেয়ে আপুনি প্ৰথমে সৰু সৰু বিষয় ভিজুৱেলাইজ কৰিবলৈ লওক। ৰাতিপুৱা উঠাৰ পিছত আপুনি গোটেই দিনটো কি কি কাম কৰিব, কোনটো আগত কৰিব, কোনটো পিছত কৰিব, কলৈ যাব, এই সকলো কথা আপুনি পৰিকল্পনা বা ভিজুৱেলাইজ কৰি লওক। যেতিয়া আপুনি এনেকৈ চলিবলৈ আৰম্ভ কৰিব, তেতিয়া আপোনাৰ ব্ৰেইনৰ এনালাইটিকেল পাৰ্ট বা বিশ্লেষণাত্মক অংশ অধিক সক্ৰিয় হৈ পৰিব। গোটেই দিনটো কাম কৰিবলৈ আপুনি শক্তিশালী হৈ থাকিব। আপোনাৰ ষ্ট্ৰেছ বা চাপ বহুত কমি যাব। যিকোনো কথা বিচাৰ কৰা বা যিকোনো এটা কামৰ ভাল বেয়া দিশৰ চিন্তা কৰাৰ ক্ষমতা বাঢ়ি যাব। তাৰ উপৰিও গোটেই দিনটোৰ কথাবোৰ ৰাতিপুৱাই ভিজুৱেলাইজ কৰিলে আপোনাৰ পঞ্চ ইন্দ্ৰিয় সক্ৰিয় হৈ যায়, আৰু এই পঞ্চ ইন্দ্ৰিয়ই গোটেই দিনটোৰ ভিজুৱেলাইজেশ্যনৰ ইনফৰ্মেশ্যন মগজুক দি থাকিব। তাৰ ফলত আপুনি আৰু অধিক আগ্ৰহেৰে সেই কামবোৰ কৰিব পাৰিব। ৰাতিপুৱাই এই ভিজুৱেলাইজেশ্যন বা দৃশ্যায়ন কৰাৰ ফলত আপোনাৰ গোটেই দিনটো কাম কৰোঁতে মনলৈ বিৰক্তিভাৱ নাহিব। এইবাৰ আহিছোঁ ৰাতিপুৱাৰ আচাৰ ব্যৱহাৰৰ প্ৰসংগলৈ। জাৰ্মানৰ এটা বিজ্ঞানীৰ দলে ৰাতি দেৰিকৈ শোৱা একাংশ শিক্ষাৰ্থী আৰু ৰাতি সোনকালে শোৱা আন একাংশ শিক্ষাৰ্থীৰ মাজত এটা ৰিচাৰ্চ কৰিছিল। সেই ছাত্ৰ ছাত্ৰীসকলৰ ব্ৰেইন স্কেন কৰাৰ পিছত গম পোৱা গ'ল যে এই দুই ধৰণৰ শিক্ষাৰ্থীৰ মগজু বেলেগ বেলেগ ধৰণৰ। বেছি ৰাতিলৈ সাৰে থকা শিক্ষাৰ্থীৰ মগজুত হোৱাইট মেটাৰ খুব কমকৈ পোৱা গৈছিল। এই হোৱাইট মেটাৰে আমাৰ মগজুৰ চেলছবোৰৰ মাজত যোগাযোগ স্থাপন কৰে। ইফালে ৰাতি সোনকালে শুই ৰাতিপুৱা সোনকালে উঠা শিক্ষাৰ্থীৰ মগজুত হোৱাইট মেটাৰৰ পৰিমাণ নৰ্মেল পোৱা গৈছিল। এই গৱেষণাটোত সন্তুষ্ট নহৈ বিজ্ঞানীসকলে পুনৰ হাৰ্ভাৰ্ড বিশ্ববিদ্যালয়ত এটা পৰীক্ষা কৰিছিল। আপুনি জানি আচৰিত হ'ব, এইবাৰো ফলাফল একেই আহিছিল। এইকাৰণেই ৰাতি সোনকালে শুই ৰাতিপুৱা সোনকালে উঠাটো জৰুৰী। ৰাতিপুৱা সোনকালে উঠাৰ উপকাৰিতাৰ বিষয়ে আমি নকলেও আপোনালোকে ভালকৈ জানে। এইকাৰণেই প্ৰতিজন সফল ব্যক্তি ৰাতিপুৱা সোনকালে উঠে। অকল সোনকালে উঠাই নহয়, তাৰ লগতে যোগ, বিভিন্ন ধৰণৰ ব্যায়াম বা শৰীৰ চৰ্চাৰ বাবে জিম যোৱা আদি কামবোৰ তেওঁলোকে উঠাৰ 15-30 মিনিটৰ ভিতৰত সম্পন্ন কৰে। ভিজুৱেলাইজেশ্যন বা দৃশ্যায়নো এই ৰাতিপুৱাৰ আচাৰ ব্যৱহাৰৰে এটা অংশ। আপুনি ৰাতিপুৱা সোনকালে উঠি এনেকুৱা কিছুমান শৰীৰ চৰ্চা কৰক যিটো আপোনাৰ বাবে সহজ, যাতে আপোনাৰ শৰীৰৰ ৰক্ত সঞ্চালন ভালদৰে হয়। আপুনি যোগ, ব্যায়াম, জিম, দৃশ্যায়নৰ দৰে ইউজফুল অভ্যাসবোৰক প্ৰতিদিনে কৰিবলৈ আৰম্ভ কৰক। আপুনি যেতিয়া এইবোৰ কৰিবলৈ ল'ব, দেখিব গোটেই দিনটো আপোনাৰ মনটো ভালে থাকিব আৰু গোটেই দিনটো আপুনি শক্তিশালী হৈ থাকিব। আপুনি উদ্যমেৰে কাম কৰিব পাৰিব। আচলতে ব্যায়ামো দুই ধৰণৰ, এটা হ'ল মানসিক আৰু আনটো হ'ল শাৰীৰিক ব্যায়াম। প্ৰায় 90% সফল ব্যক্তিয়ে নিজকে ফিট কৰি ৰাখে, অৰ্থাৎ শাৰীৰিকভাৱে সুস্থ সবল হৈ থাকে, কাৰণ তেওঁলোকে জানে যে বেছি কাম কৰিবলৈ বেছি শক্তিৰ প্ৰয়োজন। বেছি কাম কৰিবলৈ মানসিকভাৱেই হওক বা শাৰীৰিকভাৱেই হওক, সুস্থ থকাটো আৱশ্যক। স্বামী বিবেকানন্দই কৈছিল, এটা শক্তিশালী মগজুক পৰিচালনা কৰিবলৈ এটা শক্তিশালী শৰীৰৰ প্ৰয়োজন। সেইকাৰণে শাৰীৰিক আৰু মানসিক ব্যায়াম কৰাটো জৰুৰী। সদায় আপুনি বিভিন্ন ধৰণৰ শৰীৰ চৰ্চা কৰক। এই ধৰণৰ শৰীৰ চৰ্চাই আপোনাৰ মগজুৰ ফ্ৰণ্টেল লোবৰ শক্তি বৃদ্ধি কৰে। ফ্ৰণ্টেল লোব আমাৰ মগজুৰ এটা পাৰ্ট।
ফ্রন্টেল লোবে আপনার ইমোশনেল রিজনিং এবিলিটি বিভিন্ন জ্ঞানমূলক দক্ষতাসমূহ নিয়ন্ত্রণ করে। ব্যায়াম করার ফলত আপনার হৃদস্পন্দন আর তেজর সঞ্চালন বৃদ্ধি পায়, ফলত আপনার হার্টে মগজুলে বেশিক তেজ যাত সহায় করে। তারে আপনার মগজুলে বেশিক অক্সিজেন যাও আরম্ভ হয়ে যায়, যারবাবে আপনার মগজুর শক্তি বৃদ্ধি পায়। ভিজুয়েলাইজেশন, মেডিটেশন, এফার্মেশন, এই সকলবর এনেকা এক ধরনের মগজুর ব্যায়াম, যারবাবে আপনার মগজুর স্মৃতিশক্তি, কর্মস্পৃহা, ধৈর্য শক্তি বৃদ্ধি হয়, লগতে আপনার প্রতি মুহূর্ততে অনুপ্রাণিত হয়ে উদ্যমেরে কাম করাত সহায় করে। এফার্মেশন সন্দর্ভত ইতিমধ্যে আমি কিছুদিন পূর্বে একটা ভিডিও আপলোড করেছিল, ইতিমধ্যে সেই ভিডিওটি ভালে সংখ্যক দর্শকে আকোয়ালি লৈছে। আশা করি আপনি এই ভিডিওটির পিছত সেই ভিডিওটি যদি নাই চা এবার চাই লব। যুর অভ্যাসের কথা আমি আপনার আজি কলো, এই সকলবর আপনি সফল ব্যক্তিসকলের মাজত বিচারি পাব। কেবল এই কেটা অভ্যাসেই নহয়, এনেকা ধরনের আর বহু অভ্যাস আছে, সেয়া আপনার আমি পরবর্তী সময়ত জানাই যাবলৈ চেষ্টা করিম। বহু অধ্যয়ন করে এই ভিডিওটি আপনার বাবে প্রস্তুত করিলো। হয়তো এই জটিল কথাখিনি আপনার সহজক বুঝাই দিতে আমার কোনোবাখিনিত ভুল হয়ে যাব পারে, তার বাবে আমাক ক্ষমা করিব। যদি ভিডিওটির অলপ হলেও উপকৃত হওয়া বলে ভাবিছে, তেন্তে অনুগ্রহ করে একটা লাইক আর কমেন্ট করে ভিডিওটি শেয়ার করব বলে আশা রাখিল। আন একটা নতুন ভিডিওর সঙ্গে পুনর্ন পার প্রতিশ্রুতি আজিলে বিদায় লো। ধন্যবাদ।